আজি আমি আমাৰ এই পাঠ্যক্ৰমৰ প্ৰথম ভিডিঅ'টোত পূৰ্ব বাল্যকালৰ পাঠ্যক্ৰমৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে ইতিমধ্যেই পঢ়িছেই পূৰ্ব বাল্যকাল কি, পূৰ্ব বাল্যকালৰ পাঠ্যক্ৰম কি। আহক এতিয়া আমি ইয়াৰ বিষয়ে কিছু আলোচনা কৰোঁ। পূৰ্ব বাল্যকাল পাঠ্যক্ৰম কি বা কেনেকুৱা হোৱাটো দৰকাৰ তাৰ আগতে আহক আমি আলোচনা কৰি লওঁ পাঠ্যক্ৰম মানে কি। পাঠ্যক্ৰমেই কিন্তু অকল বিদ্যায়তনিক বিষয়সমূহকেই সামৰি নলয়, পাঠ্যক্ৰমৰ ধাৰণা বহুত ডাঙৰ। পাঠ্যক্ৰমে আমাৰ গোটেই শিক্ষা প্ৰক্ৰিয়াটোত আমি কি কি ধৰণৰ অভিজ্ঞতা আহৰণ কৰিম তাৰো এক পৰিকল্পনা। পাঠ্যক্ৰমে আমাৰ শিক্ষাৰ মুখ্য লক্ষ্য বা মুখ্য উদ্দেশ্যসমূহ আহৰণ কৰোঁতে বা সেই লক্ষ্য বা উদ্দেশ্যসমূহত উপনীত হওঁতে আমি কেনেধৰণে আগবাঢ়িব লাগিব সেই বিষয়েও আমাক জ্ঞান দিয়ে। গতিকে পাঠ্যক্ৰম কি? গতিকে পাঠ্যক্ৰম হ'ল আমাৰ গোটেই শিক্ষা প্ৰক্ৰিয়াটোত আমি আহৰণ কৰা বিভিন্ন অভিজ্ঞতা, বিভিন্ন জ্ঞান, বিভিন্ন বিষয়ৰ সংমিশ্ৰণ। এতিয়া যদি আমি আলোচনা কৰোঁ আমাৰ পূৰ্ব বাল্যকালৰ পাঠ্যক্ৰম কেনেকুৱা হোৱা উচিত, আমি আগতেই আলোচনা কৰিলোঁ যে পাঠ্যক্ৰমে কিন্তু অকল বিদ্যায়তনিক বিষয়সমূহেই সামৰি নলয়, ইয়াৰ ধাৰণা বহুত বিশাল। গতিকে যেতিয়া আমি পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ বিষয়ে আলোচনা কৰোঁ বা আমি কেনেকুৱা হোৱাটো বিচাৰোঁ, আমি ক'ব লাগিব যে এই পাঠ্যক্ৰম শিশুৰ ব্যক্তিগত সামাজিক বিকাশ আৰু আমাৰ সমাজৰ সাংস্কৃতিক বিভিন্নতাৰ ওপৰত গঠিত হ'ব লাগিব। আমি প্ৰত্যেকেই বেলেগ বেলেগ নহয় জানো, আমাৰ মাজত বিভিন্নতা আছে। আমাৰ ইচ্ছা, আমাৰ আগ্ৰহ, আমাৰ কাৰ্যক্ষমতা সকলো বেলেগ বেলেগ, ইজনৰ পৰা আনজনৰ লগত অলপ হ'লেও বিভিন্নতা আছে। গতিকে আমি যেতিয়া পাঠ্যক্ৰম গঠন কৰোঁ শিশুৰ এই বিভিন্নতাৰ ওপৰত গুৰুত্ব আৰোপ কৰিবই লাগিব। শিক্ষা কেতিয়াও সমাজ অবিহনে চলিব নোৱাৰে, হয়নে? আৰু আমিও বিচাৰোঁ যে আমি এক সামাজিক প্ৰাণী হিচাপে বিকশিত হওঁ। সমাজে আমাৰ পৰা বহুতখিনি আশা কৰে, শিক্ষাৰ পৰা বহুতখিনি আশা কৰে। গতিকে আমি এই সামাজিক বিকাশ তাৰ ওপৰতো গুৰুত্ব দিব লাগিব। সাংস্কৃতিক বিভিন্নতা আমাৰ দেশৰ এক বৈশিষ্ট্য। আমাৰ ইয়াতে বিভিন্ন ধৰণৰ জাতি, জনজাতি, ভাষা গোষ্ঠীৰ লোক আছে। গতিকে যেতিয়া আমি আমাৰ পাঠ্যক্ৰম প্ৰস্তুত কৰোঁ এই সাংস্কৃতিক বৈশিষ্ট্যতাৰ ওপৰতো গুৰুত্ব দিব লাগিব। অনৈক্যৰ মাজত ঐক্য আমাৰ সংস্কৃতিৰ এক ভেটি, আৰু এই ভেটিক প্ৰাধান্য কৰিয়েই আমাৰ শিশুসকলক বিভিন্ন সংস্কৃতিৰ প্ৰতি শ্ৰদ্ধাশীল, বিভিন্ন সংস্কৃতিৰ বিভিন্ন ধৰণ কৰণসমূহ বুজিব পৰাকৈ সহনশীল কৰি গঢ়ি তুলিব লাগিব। দ্বিতীয়তে ভাষা আৰু যোগাযোগ কৌশলৰ বিকাশ। ভাষা এক এনেকুৱা মাধ্যম যাৰ জৰিয়তে আমি আমাৰ বিভিন্ন ভাৱসমূহ প্ৰকাশ কৰিব পাৰোঁ। ভাষা হ'ল শিক্ষাৰ এনে এক মাধ্যম যাৰ অবিহনে শিক্ষা হয়তো আমাৰ কেতিয়াও সফল নহ'ব। গতিকে আমি আমাৰ ভাৱ প্ৰকাশৰ মাধ্যম হিচাপে বা যোগাযোগৰ মাধ্যম হিচাপে ভাষাক বা এই কৌশলক সদায় গুৰুত্ব দিবই লাগিব। গতিকে আমি যেতিয়া পূৰ্ব বাল্যকাল পাঠ্যক্ৰম গঠন কৰিম আমি ভাষা আৰু যোগাযোগ কৌশলৰ বিকাশ কৰিব লাগিব। তৃতীয়তে আমাৰ গাণিতিক ধাৰণাৰ বিকাশ। গণিত ক'ত নালাগে, আমাৰ দৈনন্দিন সৰু সুৰা কথাৰ পৰা যিকোনো কথাতেই আমাক গাণিতিক ধাৰণাৰ দৰকাৰ হয়েই বা প্ৰয়োজন হয়েই, হয়নে? আমি গণিতৰ যিখিনি প্ৰাৰম্ভিক জ্ঞান সেইখিনি আমাৰ জীৱনৰ শেষ মুহূৰ্তলৈকে আমাক দৰকাৰ হয়। এই সময়খিনি যিহেতু
শিশুৰ শিকিব পৰা ক্ষমতা বহুত বেছি থাকে। গতিকে আমি এই সময়খিনিত শিশুসকলক গাণিতিক ধাৰণাৰ বিষয়েও জ্ঞান দিব লাগিব। আমি আগতেই কৈছোঁ, শিক্ষা মানে অকল কিন্তু বিদ্যায়তনিক বিষয়সমূহ নহয়। আমি আমাৰ চাৰিওফালৰ পৃথিৱীৰ পৰা জ্ঞান অৰ্জন কৰিব পাৰিব লাগিব। আমি আমাৰ চাৰিওফালৰ পৃথিৱীক জানিব লাগিব, বুজিব লাগিব, আৰু সেইটোৱে হ'ব আমাৰ শিক্ষাৰ এক উৎকৃষ্ট মাধ্যম। আমি যেতিয়া পাঠ্যক্ৰম প্ৰস্তুত কৰোঁ, তেতিয়া কিন্তু আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত পৃথিৱীক বুজিব পৰা শক্তি বা আমাৰ পৰিৱেশ বা আমাৰ চাৰিওফালৰ পৰা জ্ঞান আহৰণ কৰিব পৰা শক্তিৰ বিকাশ কৰিব লাগিব। তাৰ লগতে আমাৰ শাৰীৰিক আৰু যিটো সৃজনশীলতাৰ ক্ষমতা, তাৰো বিকাশ কৰিব লাগিব। যদি শাৰীৰিক বিকাশ পৰিপূৰ্ণ নহয়, আমাৰ কিন্তু সুস্থ মন এটাও গঢ়ি তোলাত বহুত অসুবিধাৰ সৃষ্টি হয়। আমি খেলা ধূলা বা শাৰীৰিক বিকাশৰ কাৰণে যিখিনি অভিজ্ঞতাৰ দৰকাৰ, সেইখিনি আমি কিন্তু পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগিব। আমি শিশুসকলৰ কিন্তু সৃজনশীলতা প্ৰৱণতাক গুৰুত্ব দিব লাগিব। শিশুসকল প্ৰকৃততেই সৃজনশীল। তেওঁলোকে বিভিন্ন ধৰণে সৰু কথা এটাও বিভিন্ন উপায়েৰে ভাবিব পাৰে, বিভিন্ন ধৰণৰ পৰা বিভিন্ন দিশৰ পৰা ভাবিব পাৰে, হয়নে? গতিকে আমি যেতিয়া পাঠ্যক্ৰম প্ৰস্তুত কৰিম, তেতিয়া আমি এই শাৰীৰিক বিকাশ আৰু সৃজনশীলতাৰ বিকাশৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগিব আৰু বিভিন্ন কাৰ্যসূচী অন্তৰ্ভুক্ত কৰিব লাগিব। আজি আমি পঢ়িলোঁ পাঠ্যক্ৰম কি আৰু পূৰ্ব বাল্যকালৰ পাঠ্যক্ৰম কি কি ভিত্তিত গঠিত হ'ব লাগে।